এয়া চাওক ৰাতিপুৱা খাবলৈ মই আটা দি এনেকৈ পিঠা এটাকে বনাই লৈছোঁ। একো নাই, খালি আটা দিছোঁ, চেনি দিছোঁ আৰু এনেকৈ ৰিফাইনত ভাজি এয়া চাহ বনাই ল'লোঁ আৰু দেহালৈকে মোলৈকে এয়া চাহ বাকি লৈছোঁ। হিয়াই যিহেতু চাহ নাখায় সেইকাৰণে তাই গাখীৰ দিছোঁ আৰু এয়া পিঠা আমি এতিয়া খাই লওঁ। এয়া ৰাতিপুৱাৰ এনেকৈ চাহ আৰু পিঠা খাই আছোঁ আৰু ভাবিছোঁ এনেকৈ চাহ খাই পেলাই আজি ব্লগটো মোৰ ষ্টাৰ্ট কৰোঁ। তেতিয়াহ'লে মই মুন্মীয়ে মোৰ ইউটিউব চেনেল মুন্মি ব্লগছলৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। আৰু আজি মই ৰাতিপুৱাৰ পৰাই ব্লগটো ষ্টাৰ্ট কৰিছোঁ, গতিকে দেখাই থাকিম মই কি কৰোঁ কি নকৰোঁ। এতিয়া চাহে পিঠাই খাই ল'লোঁ, তাৰপাছত গাটো ধুই আহিছোঁ, বাথৰুমত কাপোৰ আছেই, কাপোৰখিনি ধুই লওঁগৈ, ঘৰটো মচিবলৈ আছে, মচি লওঁ, সৰা হ'ল বাৰু। তাৰপিছত আপোনালোকক আকৌ লগ পাই থাকিম আৰু দেখাই থাকিম। এয়া চাওক, মানি প্লেণ্টডাল অকণমান বেয়া হৈ গৈছিলে, সেইকাৰণে কাটি দিছোঁ। এয়া দেখিছেনে, লেৰেলি গৈছিলে তলফালে আৰু সেইকাৰণে মই সময় পাওঁতে এডাল দেখি পেলাই কাটি দিছোঁ। এডাল মই নিজেই ৰুইছিলোঁ আনি পেলাই, এতিয়া ডাঙৰ হৈ গ'ল। বহুত সৰু থাকোঁতে ৰুই দিছিলোঁ, দেখিবলৈ ভাল লাগে কাৰণে, লতাজাতীয় ঘৰৰ ভিতৰত থাকিলে, সেইকাৰণে মই ৰুই দিছিলোঁ। অকণমান পানী দি দিছোঁ। এয়া চাওক, লাকী বম্বু এজোপা ৰুই দিছিলোঁ, অকণমান ডাঙৰ হৈছে, সেইকাৰণে মাজে সময়ে পানী দি থাকোঁ। এডাল চাওক অপৰাজিতা হয়, এডাল আনি মই এনেকৈ পিছফালৰ বাৰাণ্ডাখনত দি দিছিলোঁ, বোলো বাঁহডালতে উঠি যাওক, দেখিবলৈ ভাল লাগিব, সেইকাৰণে আগফাল ৱালত এডাল দি থৈছোঁ। সেইডাল আপোনালোকক দেখুৱাইছিলোঁ এদিন, গিলত ধুনীয়াকৈ বহুত ডাঙৰ হৈ গ'ল। আৰু এডাল আনি মই এনেকৈ এইখিনি দি থৈছোঁ, বাঁহ এডাল আছে, বোলো উঠি গ'লে ফুলিলে ভাল লাগিব। আৰু এনেও অপৰাজিতা ফুল থাকিলে ঘৰত খুবেই ভাল, সেইকাৰণে এনেকৈ লগাই থৈছোঁ। টেবুলত ইমান ধূলি পৰি আছিল, সেইকাৰণে টেবুলখন বোলো চাফা কৰি লওঁ। শ্ব'কেছটো ধূলি পৰি পেলাই বৰ লেতেৰা হৈ যোৱাৰ নিচিনা লাগিছিল, কৰিয়ে থকা হয় তথাপিতো দেখি পেলাই এইখিনি মচি দিছোঁ। এইবিলাক সদায়ে মচিব লাগে, কিন্তু কেতিয়াবা বৰ এলাহ লাগে, প্ৰায় মচিয়ে থকা হয়। মই কিতাপ কাপোৰ এখন দি মচি গৈছোঁ। গ্লাছবিলাকত ধূলি পৰি বৰ এলান্ধু নিচিনা হৈ যায় কেতিয়াবা, সদায় মচি থাকিলেও ডেইলিয়ে ধূলি পৰে দেখোন। একেবাৰে মই ৰুম কৰ্ণাৰটোৰ পৰা এই হাতী এনেকৈ বস্তুকেইটা যি সজাই থৈছিলোঁ সেইকেইটা উলিয়াই পেলাই মচি দিছোঁ। শ্ব'কেছটোতকৈ এই ৰুম কৰ্ণাৰটো বস্তু ভিতৰতো বৰ ধূলি ফুমা। এই কাঠৰ বস্তুকেইটা মই ঘৰলৈ অহা যোৱা কৰোঁতে কাজিৰঙাৰ পৰা কিনি লওঁ, দেখি পেলাই ভাল লাগে, বাটৰ কাষতে দোকান দি থাকে, কেতিয়াবা গাড়ী ৰখাই কিনো। আৰু এইটো চাওক, সৰু গঁড়টোৰ ভৰিটো কোনোবা এজনীয়ে ভাঙি থৈ দিছে, সিহঁতক এতিয়া সুধিছোঁ, সিহঁতে কৈছে আমি চোৱাই নাই বোলো। ফেব্ৰিকুইক এটা আনি লগাই দিব লাগিব। মই এইকেইটা একেবাৰে ভৰাই থৈ গৈছোঁ, লগৰ কাম লগতে যদি কৰি নাযাওঁ মোৰ চব কাম থাকি যায়, সেইকাৰণে যি পাৰোঁ গোটেইখিনি লগতে সামৰি কৰি যাওঁ। একেবাৰে মচি দিছোঁ, ইমান গৰম উঠিছে এইবিলাক কাম কৰি মেলি, সেইকাৰণে ফেনৰ তলত অকণমান বহি লৈছোঁ। আৰু এতিয়া 12টা বাজিয়ে গ'ল, ভাত বনাওঁগৈ, ব'লক একেলগে কি বনাওঁ কি নবনাওঁ আপোনালোককো দেখুৱাই থাকিম। এতিয়া পাকঘৰ পালোহি আৰু এতিয়া ভাত বনাম, আৰু ভাতৰ লগত মাছ আছে, আৰু আজি মাছ মই খুব গৰম পৰিছে যে সেইকাৰণে এয়া শাক লৈ আহিছোঁ চিঙি পেলাই এয়া বাৰীৰ পৰা। আৰু ভাবিছোঁ এই পনৌনোৱা শাক বুলি কয় আমাৰ ইয়াত, আৰু বেলেগ বেলেগ জেগাত কিবা নাম থাকিব পাৰে নাজানো, কিন্তু এয়া খুব ঠাণ্ডা হয় শাকটো খাবলৈ, আৰু মাছৰ সৈতে খুব ভাল লাগে গৰম যিহেতু, গতিকে এই শাকটোকে আনিলোঁ মাছৰ সৈতে বনাম বুলি। আৰু কেনেকৈ বনাওঁ আপোনালোকক দেখুৱাই যাম। মই ইয়াত খালি শাকেহে বনাম, বেছি মছলা ইউজ নকৰোঁ, খাবলৈ খুব ধুনীয়া হ'ব, ব'লক তেতিয়াহ'লে বনাই লওঁ। মই এয়া শাকখিনি কাটি লৈছোঁ, আৰু এটা কেৰাহী এয়া পাতি পেলাই মই তেল দি দিছোঁ। আৰু এয়া তেল গৰম হ'ল, তেল গৰম হওঁতে মই এয়া মাছকেইটা তেলত ভাজি লওঁ। এয়া মই মাছকেইটা এনেদৰে ভাজি লৈছোঁ, নহৰুৱে 3 ফুটা আৰু পিঁয়াজ এটা মই কাটি লৈছোঁ।
এয়া মই মাছকেইটা এনেকৈ কাঢ়ি পেলাই থৈ লৈছোঁ আৰু সেইখন কেৰাহীতে তেল গৰমাই লওঁ। এয়া পিঁয়াজ নহৰুখিনি মই দি লৈছোঁ আৰু এটা জলকীয়া দি দিছোঁ আৰু এনেকৈ ভালদৰে লৰাই লৈছোঁ। এয়া সব পিঁয়াজখিনি ভালদৰে ভাজি লৈছোঁ আৰু এতিয়া মই এয়া আলু বইল কৰি থৈছিলোঁ আলু দুটা সেয়া দি দিছোঁ। দি পেলাই এইখিনি ভালদৰে ভাজি লৈছোঁ। এতিয়া আলুখিনি ভজাৰ পাছত মই এই শাককেইডাল ইয়াত দি দিছোঁ আৰু একেবাৰে মই ল' ফ্লেমত ৰাখিছোঁ আৰু মই এতিয়া এয়া ঠাণ্ডা পানী দি দিছোঁ। মই গৰম পানী দিয়া নাই যিহেতু শাক হয় সেইকাৰণে আৰু মই শাকখিনি ভাজিও থকা নাইকিয়া দিছোঁ আৰু অকণমান লৰাই পেলাই পানীখিনি দি দিছোঁ। এতিয়া মই মাছকেইটাও ইয়াত দি পেলাই এখন ঢাকোন মাৰি হাই ফ্লেমত অকণমান ৰাখি দিম। এয়া কলামাহ হয়। কলামাহ মই ঘৰতে পিচি পেলাই এনেকৈ গুড়ি কৰি লৈছোঁ। মাহৰ গুড়ি ভাতৰ সৈতে খাই ভাল লাগে। আপোনালোকে বাৰু কোনে কোনে ভাল পায় জনাবচোন। মোৰ খুব ভাল লাগে, বিশেষকৈ এতিয়া গৰমৰ দিনত পঁইতা ভাতৰ সৈতে খাই বহুত ভাল লাগে। আৰু আজি ভাজি বনোৱা নাই, সেয়া তৰকাৰীকে বনালোঁ মাছৰ। আৰু কাৰণ দুপৰীয়া এওঁ নাথাকিলে ভাজি নবনাওঁ, ইহঁত দুজনীয়ে নেখায়, মোৰ অকলে বনাবলৈ মন নাযায়। এয়া এইখিনি সানি ল'লোঁ আৰু ভাতটো বহাই দিছোঁ। তৰকাৰী যিহেতু হৈয়ে গ'ল আৰু ভাতটো হয় মানে মই এইখিনি এতিয়া ফ্ৰিজত থৈ দিম। এতিয়া মই ভাত উলিয়াইছোঁ দুপৰীয়া। আমি তিনিজনীহে সেইকাৰণে তিনিখন কাঁহীতে এনেকৈ উলিয়াই লৈছোঁ আৰু এয়া তৰকাৰীখিনি মই বাতি এটাত একেলগে বাকি লৈছোঁ। এয়া আচাৰো লৈ লৈছোঁ। আমি এতিয়া এনেকৈ দুপৰীয়াৰ ভাতখিনি খাই লওঁ। এতিয়া সন্ধিয়া লাগিলে, অথনি দুপৰীয়া ভাত পানী খাই পেলাই বিছনাত অকণ পৰি দিছিলোঁ আৰু টোপনি গুচি গ'ল আৰু এতিয়া উঠোঁতে 5টাই বাজিলে। আৰু এতিয়া মই গা পাটো ধুই আহিছোঁ, চাকি দি লওঁ, তাৰপিছত ইহঁতক কিবা এটা খাবলৈ দি পঢ়িবলৈ দিওঁ আৰু অকণমান মই কিবা সিহঁতক চাই দিওঁ। আৰু ভাবিছোঁ সেইকাৰণে ভিডিঅ'টো এইখিনিতে শেষ কৰোঁ। আৰু কেনেকুৱা পালে বাৰু আজি মোৰ ডেইলি ব্লগটো? যদি আপোনালোকে মোৰ আজি ভিডিঅ'টো চাই ভাল পালে তেতিয়াহ'লে এটা লাইক কৰিব, কমেণ্ট কৰিব, শ্বেয়াৰ কৰিব আৰু নতুনসকলে ছাবস্ক্ৰাইব কৰি থ'ব যাতে মোৰ আহিবলগীয়া নতুন নতুন ভিডিঅ'সমূহ আপোনালোকে পাই থাকে। তেতিয়াহ'লে আজিলৈ আহোঁ, আকৌ এটা নতুন ভিডিঅ'লৈ আপোনালোকৰ ওচৰলৈ আহি আছোঁ। মোৰ ভিডিঅ'টো আপোনালোকে শেষলৈকে চোৱাৰ বাবে আপোনালোকলৈ থাকিল মোৰ বহুত বহুত ধন্যবাদ।